ঈদৰ বহুত বহুত শুভেচ্ছা থাকিল। তো হেল্ল এভৰিৱান, স্বাগতম জনাইছো আপোনালোকক মোৰ ইউটিউব চেনেললৈ। তো বলক আজি ঈদ খাবলৈ যাওঁ, প্ৰথমবাৰ ঈদ খাবলৈ গৈ আছো একদম পুৰা। তো বলক বলক একেলগে আমি ঈদ খাবলৈ যাওঁ। সেই খাব ৰ'ব, এই ঈদ কিন্তু ঈদ খোৱাৰ আগত আমাৰ কাষত আছে এখন বিয়া, তো একদম মস্ত বিয়া এখন খাওঁ। বিয়া খাই কিনে যাওঁ একেবাৰে ঈদ খাবলৈ, তাৰপিছত ঈদ খাব যাম সন্ধিয়া, মানে এতিয়া বিয়াৰ কাৰণে খাই লওঁ। তো বিয়াত একদম খাই আহিলোঁ, হাঁহে মাহ নাছিল চাগে, হাঁহে মগজে মাছে চব খাই আহিলোঁ, একদম মাছে পাঠাৰ মাংস হাঁহৰ মাংসও আছিল, তো চব খাই আহিলোঁ, এইবোৰ দেখা নাই। তো এতিয়া যাই আছোঁ ডাইৰেক্ট ঈদ খাবলৈ, প্ৰথমবাৰ এক্সপিৰিয়েঞ্চ, ঈদ কেতিয়াও খাই পোৱা নাই। আৰু সকলোকে ঈদৰ বহুত বহুত শুভেচ্ছা থাকিল, ৰমজান মাহ গ'ল, সকলো মুছলমান ধৰ্মীয় মানুহক মোৰ ফালৰ পৰা ঈদৰ বহুত বহুত শুভেচ্ছা থাকিল। আৰু এতিয়া ঈদ খাবলৈ যাওঁ, মোকো মাতিছে, মানে বহুতে মাতিছে, তাৰ মাজত যাম আৰু ক'ৰবাত মিলাই। তো ঈদ খাব যাওঁ, প্ৰথমবাৰ এক্সপিৰিয়েঞ্চ, তো যাওঁ বৈদ্য খুৱাই বুলি চাই আহোঁ আৰু আপোনাক, যিবোৰ মুছলমান মানুহ আছে। তো ঈদৰ বহুত শুভেচ্ছা থাকিল, বহুতো এবাৰ ক'লোঁ, তো এতিয়া যাওঁ ঈদ খাবলৈ, একদম ব'লক এতিয়া মোৰ লগত আপোনালোকেও। এইখিনিতে কৈছোঁ, মানে মোৰ নহয়, মোৰ আজিলৈকে হৈ পোৱা নাই, কাৰণ মই ইমান ডাঙৰ ইছোঁ, বাৰু বহুত ডাঙৰ ডাঙৰ ইউটিউবৰ ভিডিঅ' দেখিছোঁ, মানে চব কথাতে নিগেটিভ কমেণ্ট, মানে ঈদ খাব যোৱা, কিবা যোৱা, বিহু পূজা, চবতে নিগেটিভ কমেণ্ট। আৰু এইটো কমেণ্টত যাতে কোনো ধৰণৰ সেনেকুৱা জাতি ধৰ্মক লৈ কমেণ্ট নাহে। আমি সকলো অসমীয়া, জয়াই অসম বুলি ক'ব জানো, সকলোৱে আমি ধৰ্মই বেলেগ, জাতি সদায় এটাই হয়, অসমীয়া সদায় অসমৰ অসমীয়া হয় আমি। তো জয়াই অসম বুলি সকলোৱে কমেণ্ট কৰিব, মোৰো ভাল লাগিব, আৰু সকলোৱে একেলগে ক'ব জয় আই অসম। ডাইৰেক্ট ঈদে খাব আহি গ'লোঁ, এঘিৰি হ'ল প্ৰথম ঘৰ, মানে দুঘৰতা গৈছোঁ, ইয়াত চাহ কিবা কিবি বহুত নাস্তা দিছে, ক'ৰ পৰা আৰম্ভ কৰোঁ নিজে ধৰিব পৰা নাই। তো পূৰা একদম খাই লওঁ, আৰু তাৰপিছত আৰু যাব আছে এঘিৰি তাত, বা কি কৈছোঁ আৰু ক'বা নোৱাৰোঁ দে, আজি আৰু পিঁয়াজ হৈ থাকে না নাই। তো এতিয়া ওলালোঁ এঘৰৰ পৰা, আৰু গৈছোঁ এতিয়া আন ঘৰৰ তাত, আৰু একদম এতিয়া মানে একদম কি ক'ম আৰু, একদম ভাল লাগি আছে কিবা এটা, ঈদ প্ৰথমবাৰৰ বাবে খাই আছোঁ একদম পূৰা। তো বলক আমি আন ঘৰৰ তালৈকেও যাওঁ। তো প্ৰথমতেতো দেখিছিলে পুৰা একদম চটটো দেখুৱাই দেখাই দিছোঁ এঘৰৰ তাত আহি, আৰু মানে এইখিনি আৰম্ভণি আৰু বোলে পোলা মাংস আছে, তো পুৰা খাওঁ আৰু যাব লাগে তাৰাতাৰি। সেই একদম মাতি কোনিবাই আৰু, একদম প্ৰিয় প্ৰিয় বস্তু পুৰা চেৱে পোলা মাংস, এইবোৰ সকলো ভাল পাওঁ, তো পুৰা খাম একদম। একদম হাল্লা হৈ আছে আজি পুরা, একদম মানে একদম এই ইংরাজৰ ঘৰত একদম হাহাকার মাছি গেছে একদম। আৰু ইয়াতে কৈছোঁ জয়া অসম বুলি চবেই কৰণ কৰিছোঁ, ভাল লাগিব এনেকৈ কবাৰ কিবা কৰি আছোঁ। তো একদম পূৰা একদম পলা মাংস খাম আৰু যাম, আৰু মোৰ ফেভৰেট বস্তু পলা মাংস, আৰু চেৱেও আছিল, চেৱেও ভাল লাগিছে খাই, তো এতিয়া খাম একদম শেষেই হ'ব দৰকাৰ নাই। তো পূৰা একদম ইমৰাজহঁতৰ ঘৰত, ঘৰটো ভালকৈ হোৱা নাই বাৰু, হাল্লা হৈ আছে, তো একদম বঢ়িয়া বঢ়িয়া ফুল আছে, এইটো ফুল নহয় বাৰু, এইটো লৈ ভেদা গাড়ীৰ চাবি এবাৰ, তাৰপিছত এইবিলাক কি নাজানো, এইবিলাক গোলাপ ফুলৰ কাটা কেইডিলা আছে, আৰু এইডাল কিবা এইডাল বুলি কিবা গুৱা বুলি গাছ নেকি মোৰ লগত,
I don't know what I'm saying. Video aru mane eta korota su baru video to tara tari hit kori pota di dilu eta function or video dibo asil mobol function to dim tara got etoi di dia bhal o ei video to di dilu to apunake keni ko pale video to please ebar comment kori thona boru ulta ulta comment ekdome no koribo to jodi video to bhal lagile na le video to like koriba share koribo aru channel to subscribe koribo ekdome na paribo aru aru ebar ekdom hokol ko idor bohot bohot shubhechha lagil aru logote মানে জি হকলে ইচ্ছা পেছে তো কোনে কেনে কই ইচ্ছালে এবাৰ কমেন্ট কৰি জনাব তো হৰাই নিজৰ খাল লিখি বাৰ ভাৰতক জিয়া ৰেখো তাছিলে বাই বাই আৰু চেনেল সাবস্ক্রাইব কৰিব একদম না পাহৰিব আৰু লগতে এটা নেক্সট বৰিয়া একদম ফাংচনৰ ভিডিঅ' আহিছে ভাবিছিলো হেইটো আগে দিম তাইজো এইটো দিম কিন্তু এ ভাবিলো যে এইটো আগে দি দিও আৰু নেক্সট ভিডিঅ' আহিছে এখন বৰিয়া ফাংচন তো একদম বাই বাই